আৰক্ষী থানা ভয় নহয় যেন বিশ্ৰামৰ ঠাইহে। অলপ সময় কটাই আকৌ কামত ধৰে। পইচা যে টকা পইচা আছে যে পুলিচে লৈ যায়, এৰি দিয়ে, সি আহে আকৌ দিলৰ আমি ধান্দা কৰে। পচা কলা আৰু বাকী যোৰহাট আৰক্ষীৰ আশিক ধন্য গুণ্ডা বাহিনীৰ নামেই চকুত লগা। আশীৰ্বাদ পুস্তক কালাগুণ্ডাৰ বিৰুদ্ধে আছিল বহু গোচৰ। ইয়াৰ উপৰি হৰিজন কলনীত তাণ্ডৱ দেখুওৱা পচা বাহিনীও বহুবাৰ ৰঙাঘৰত জিৰণি লৈ আহিছে। যোৰহাট আৰক্ষীৰ ওপৰত এতিয়া জনতাৰ চকু। জনতাই এতিয়া ক'বলৈ ধৰিছে এনেকৈ, এমাহ পোন্ধৰ দিন থয় আকৌ এৰি দিয়ে, ঘোচ খায়, পইচা দিয়ে, টকা আছে ৰমেশৰ ওচৰত। আগৰ দিনত পইচা আমাৰ হৰজন কৰে, আমি ভাবিছোঁ আমাৰ ৰাইজে আমাৰ তাহাঁতক দুটা পাৰ্টি থাকিব নিদিওঁ, আমি সেইবোৰ পিছনত দি থৈছোঁ। আমাৰ এছ পি ডি এছ পি চবৰ লগত দিছোঁ, আমি মহন্তৰ লগতে দিছোঁ। আমি যদি আমাৰ আসাম পুলিচে একো কৰিব নোৱাৰে তেতিয়া আমি বেলেগ পুলিচ আছে নহয়, আমি তাৰ পৰা মাতিম। আজি যোৰহাটত উপস্থিত বিশেষ আৰক্ষী সঞ্চালক প্ৰধান জি পি সিং ঘোষণা কৰিলে যোৰহাট সদৰ আৰক্ষী থানাৰ ভাৰপ্ৰাপ্ত আৰক্ষী বিষয়াৰ শাস্তিমূলক বুটলিৰ কথা। কথা অলৰেডি মই এছ পি চাবক নিৰ্দেশ দিছোঁ, তাত কি কি কেনেকৈ কি একশ্যন ল'ব লাগে এইখিনি মই অলৰেডি কৈছোঁ। আৰু ইয়াত যিখিনি কাম যেনেকৈ চলি আছে এইখিনি চোৱাৰ পিছত মই ইন দ্য মিন টাইম টেলিফোনত কথা পাতি ডি জি পি চাবক ৰিকুৱেষ্ট কৰিছোঁ। যোৰহাট সদৰ থানাৰ অ' চিক ইয়াৰ পৰা ট্ৰান্সফাৰ কৰা হৈছে, মোষ্ট প্ৰবলি দুই এদিনৰ ভিতৰত নতুন অ' চি আহি ইয়াত জইন কৰিব আৰু নতুন এনাৰ্জি লৈ নতুন বছৰত আমাৰ যোৰহাটৰ আৰক্ষীয়ে আপোনালোকক এটা নিকা আৰু স্বচ্ছ বাতাৱৰণ প্ৰদান কৰিব, সেইটো মই দৃঢ় বিশ্বাস। তেওঁক ট্ৰান্সফাৰ কৰা হৈছে, নিশ্চয় কিবা এটা তেওঁৰ পাৰফৰ্মেঞ্চ যেনেকুৱা হ'ব লাগিছিলে সেইটো হৈ থকা আমি দেখা নাই। অপৰাধীৰ ধনেৰে পকেটস্থ হৈ আশীৰ্বাদ দিয়ে নেকি আৰক্ষীয়ে, এয়া সাধাৰণ লোকৰ মনত সৃষ্টি হোৱা এটা এটা প্ৰশ্ন। কালা পচা আৰু বাকী নিয়ন্ত্ৰণহীন কেইটামানৰ বাবেই এটা অঞ্চলৰ সুনাম বেয়াৰ ফালে ঢাল খোৱাটো গৰিহণা দিছে যোৰহতীয়া জনতাই। আমি পুনৰবাৰ কৈছোঁ, আৰক্ষী থানা ভয় নহয় যেন বিশ্ৰামৰ ঠাইহে। পাৰ্ট টাইম ছাৰ্ভিচৰ দৰে এইসকলৰ কাম, মাজে মাজে বিৰতি আকৌ কামত ধৰে। অনিমেষ ভূঞা হত্যাকাণ্ডৰ ন্যায় প্ৰক্ৰিয়া কি পৰ্যায়ত? সাংবাদিকৰ প্ৰশ্নত এই উত্তৰ জি পি সিঙৰ। সাক্ষ্য লাভ কৰিছে আৰক্ষীয়ে, আমাৰ এভিডেন্সৰ কোনো শ্বৰ্টেজ নাই, আমি ষ্ট্ৰং এভিডেন্স পাইছোঁ আৰু মই যোৰহাটবাসী ৰাইজক আৰু অসমবাসী ৰাইজক সেইটো দুয়োটাৰে কৈছোঁ যে আমি এটা ষ্ট্ৰং চাৰ্জশ্বীট ফাৰ্ষ্ট উইক অফ জানুৱাৰীত দিব পাৰিম। মুঠৰ ওপৰত এতিয়া যিদৰে যোৰহাট চৰ্চিত হৈছে সেয়া এটা সময়ত সপোনৰো অগোচৰ আছিল। অপৰাধীক শিক্ষা দিব পৰাকৈ আৰক্ষী বিষয়াক যোৰহাটত নিযুক্তি দিয়াৰ আহ্বান জনতাৰ। শান্তি বিচাৰে সকলোৱে, ন্যায় ব্যৱস্থা পৰিৱৰ্তন হওক। যোৰহাটৰ পৰা পিংকু বৰাৰ সহযোগত ব্যুৰো ৰিপৰ্ট, ঈশান নিউজ।